ফুকন সোণোৱালৰ কবিতা হ'ব দে ককাই। হ'ব দে ককাই, সততা নিষ্ঠা সৰলতাক ইমানতে থ লুকুৱাই। তই নোৱাৰিবি ককাই, আজিৰ দিনত এইবোৰৰ যে কোনো মূল্যই নাই। প্ৰথম চিটত বহিব নোৱাৰিলেও ৰাইজৰ কাষত থাকিবি সদায়, তেহে পাবি সাফল্য দুনাই। দুখ নকৰিবি ককাই, উপজা বনক এনেও আগতে মহতাই। লক্ষ্য তোৰ পাহাৰ ভৈয়াম, পৰিণাম তোৰ এক বিন্নাম। দুখ লাগিছে তোৰ সৰল সাহিত্য দেখি, কেনেকৈ পাৰ বুজিবই নোৱাৰি। সপোন আছিল তোৰ একতাৰ পন্থা উৰি, আজি দেখোন নিজেই এলাগি হলি। আকৌ কৈছো ককাই, ইমানতে থ সামৰাই। নায়ক বুলি এদিন তোক দিছিল আগুৱাই, নিজৰ বুলি হেঁপাহ কোনো যাচিছিল যুগতাই। পাৰ যদি ককাই ৰাইজৰ মাজত থাকিবি সদায়, ক্ষমতানো কি এদিন এনেও যাব শুকাই। সেয়ে কৈছো ককাই, আজিৰ দিনত সৰলতাৰ কোনো মূল্য নাই। কিন্তু সঁচা কৰ্মই হৃদয়ত সদায় স্থান পায়।